আর এই সৰু আৰু জনী ডাঙৰ জনী যে গুচি আহিলে, কেলে গুচি আহিলে তাই? তাই মানে হেৰি কেতিয়া গুচি আহিলে তাই? মাৰপিট কৰে বুলি কৈছে, সেইকাৰণে গুচি আহিলে। কিমান দিন হ'ল তাই অহা? তাই আজি ৰিচেণ্ট আপোনাৰ 3 দিনৰ আগত আহিছে, তাৰপিছত আকৌ লৈ গৈছে। 3 দিনৰ আগত আকৌ লৈ গৈছিল? আকৌ লৈ গৈছে। এতিয়াতো তাই ঘৰত আকৌ কেতিয়া আহিলে তাৰপৰা? তাৰপৰা আজি লৈ আহিলোগৈ আকৌ। তাই তাতে আছিলে মানে? তাতে আছিলে। এতিয়া ঘটনাটো খবৰ আপুনি কেইটা বজাত গম পাইছে আজি? মই আজি মানে পথাৰত এজন মানুহে মানুহ চবে চিনাকি না, ভাল মানুহ ভাল হ'লে চবে চিনাকি থাকে না। তেতিয়া মোক গৈ পিনি এজনে খবৰ দিলেগৈ, বোলে দীপক বোলে এনেকুৱা ধৰণৰ কথা, তোৰ ঘটনাটো গম পাওঁ নাই, সিহঁতৰ ঘৰতে ছোৱালী জমা দিছিলি, এনেকুৱা ধৰণৰ কথা, এনেকুৱা দুৰ্ঘটনা হ'ল তই গম পাওঁ নাই। মই চিধা আহিছোঁ, আহি মাইকী মানুহক লৈ চিধা তেহেঁতৰ ঘৰলৈ গৈছোঁ। আচ্ছা, এই যে এই তোমাৰ এই যে আছিলে এই মানুহ ঘৰত গৈ তোমাৰ বা নেকি? হ্যাঁ পঢ়াম বুলি লৈছিলে, কাম কৰাই, ঘৰ হৰাই, ঘৰ মোচাই, ঘৰ মোচাই, ঘৰ হৰাই, বাচন ধুৱাই, হাতী মোক আমাক পঢ়াম বুলি লৈছিলে। তাৰপিছত মোৰ আমাৰ দুজনীক মৰাপিট কৰিছিলে, জলকীয়া আনিছিলে মুখত, ভণ্টিকো আনিছিলে মোকো আনিছিলে জলকীয়া মুখত, হাতী ছোৱালী দুজনীয়ে আনিছিলে। আৰু কিন্তু মোৰ ভণ্টিক মাৰি পেলালে আজি। তুমি তুমি কেনেকৈ তাৰপৰা গুচি আহিলে? আমাৰ ভণ্টিক এতিয়া গম 12টা বজাত গম পাইছা বুলি মোক লৈ আহিছে ইয়ালে। তাৰপিছত মা হাতী যুৱ যুঁজ কৰি লৈ গৈছিলে, কিন্তু আমাৰ মাহঁতে নিব নিদিছিলে। তাৰপিছত আমাৰ মাহঁতে যুৱ যুঁজ কৰি লৈ গৈছিলে হাতী পঢ়াম বুলি, তাৰপিছত মাৰাপিট কৰিছে। আৰু মই একো নাজানো। দেউতাৰ নামটো কি? দীপক ভূমিষ। মাৰ নামটো? মীনা ভূমিষ। মীনা ভূমিষ। বা নামটো কি আছিলে? ভণ্টিৰ নামটো তোমাৰ কি? ডিম্পী ভূমিষ। ডিম্পী ভূমিষ।